চাকির পোহরে আন্ধার ফালি উলিয়ায় আনক নতুন বেলি, মমর শিখারে আন্ধার নাহি উলিয়ায় আনক সুখৰ বেলি। গান এটা বাজি উঠক চহৰখনত, গান এটা বাজি উঠক চহৰখনত, আৰু হাৰ পাই উঠক নিশেষ হব খোজা সেউজীয়া মানুহবোৰ। ত্রিশ অক্টোবর এক উদ্যোক্ত ইতিহাসৰ নাম, মিছা সূর্যোদয়ৰ স্বপ্ন মিছা অহংকার, মিছা সূর্যোদয়ৰ স্বপ্ন মিছা অহংকার, মোর দেশ আৰু মোৰ দেশৰ মানুহ, নাযাবা নাচাবা নাচাবা, হেয়া হেয়া স্বপ্নহীন ধূসৰ আকাশ, ধোঁয়া আৰু ছাইৰ মাজত নপুংসকৰ জাৰজ অহংকার। মৃত্যুমুখী চহৰখনত ৰাতিবোৰে হাৰ পাই উঠে, কঁপি উঠে গীৰ্জা মন্দিৰ অথবা মছজিদ। আকৌ এবাৰ দানৱৰ হাতত মৃত্যু হল মোৰ ঈশ্বৰ, মোৰ আল্লাহ অথবা মোৰ গড়। ঈশ্বৰ তাত ঈশ্বৰ নাছিল, তাইৰ কোমল হাতখনি ছিটিকি পৰিছিল দূৰৈত, বগাচোলাটো মই দেখা নাছিলো, দেখিছিলো পিঠিত অহিংসাৰে দুপুৰা মঙল লৈ শুই থকা এটা অকণ মানিলে। তাত ঈশ্বৰ নাছিল, তাত ঈশ্বৰ নাছিল, তাই বাৰে বাৰে চিঞৰি উচুপি উঠিছিল, মা মা মোৰ চোলাটো লেতেৰা হৈ গ'ল, মা মোৰ চোলাটো ফাটিল, চোলাটো চোলাবোৰ খুলি থওঁ, যি শৰীৰে ধাৰণ কৰিব নোৱাৰে প্ৰকৃত সত্তা, যি দিব নোৱাৰে আশাৰ বতৰা, গাব নোৱাৰে মানৱতাৰ জয়গান, যি হাতে মচিনিয়ে জাতিৰ আয়ুস ৰেখা, ধ্বংস হয় ভৱিষ্যতৰ সেই শিলাময় বুকুত হাত থৈ আপুনি কেনেকৈ ক'ব এই মৃত্যু যে শিল্প, কেনেকৈ এই মৃত্যু শিল্প হ'ব নোৱাৰে, ৰক্তাক্ত ৰাজপথত এয়া মাথো শ্লোগান, কঢ়িয়াই নিয়া সমদলবোৰৰ মিছা শ্লোগান। ত্ৰিশ অক্টোবৰ আঠ বছৰ আগৰ কথাবোৰ মমতাৰ মনত নাই, মমতা মমতা হেৰাই কোন, বেলিল অভিওৱা পৰত মমতা হৈ পৰিল অভিশপ্ত অহল্যা। পৃথিৱীৰ সকলো নাৰীয়েই কামনা কৰে নৈখন উপচি পৰক, পৃথিৱীৰ সকলো নাৰীয়েই কামনা কৰে পথাৰখন পথাৰখন গৰ্ভৱতী, বতাহত গছৰ পাতে নাচক, চৰাইবোৰে গান গাওক, আৰু আৰু সেন্দুৰৰ ফুটটোৱে, নাই নাই নাই, সূৰ্য মোৰ স্বপ্ন, সেয়া সেয়া হৃদয়ৰ মণিকোঠালৈ তেওঁ সোমাই অহাৰ সোণোৱালিবাদ। চকুৰ পোহৰত বতাহৰ সুগন্ধি, তুমি এখন ৰঙীন কেনভাছ, অলপ সেউজীয়া ঢালি দিয়া দিয়া, বসন্তৰ কুঁহিপাতত অলপ কোমল জেতুকা বুলিয়ে ভাল পোৱা দিয়া, অলপ ৰঙা দিয়া, ৰঙা অলপ ৰঙা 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 তেজ, নাই নাই নাই, ৰংবোৰ মোহাৰি নেপেলাবা। মাহ হালধিৰ গোন্ধে চিতাৰ চৌপাশ আগুৰি ধৰে, তাইৰ জপনা মুখত বনৰীয়া ফুল ফুলিছিল, ছাই আৰু ধোঁৱাৰ মাজত ছাই আৰু ধোঁৱাৰ মাজত শুই আছিল আপোন মানুহজন আঠ বছৰ আগতে। কথাবোৰ মনত আছে মমতাৰ, সকলো মনত আছে। বাৰুদৰ শব্দেৰে আকাশ কঁপায়, কবৰৰ কাষত আজি কোনে বিনাই, দুচকুত তেজৰ নৈ, কিমান নাৰীৰ সেন্দুৰ মচা গ'ল, কিমান মাতৃৰ বুকু দংহল,
রাখি লয় অপেক্ষা করা ভনীজনী, এসলিয়া ঘরব, উকা হেতেলিখন, অথবা অথবা গাঁর তিনিয়ালিব। ফোনাকনে আজিও বাদ চাই থাকে পদূলি মুখত, পিতাই আহিব, হাতত আনিব তার হেপাহর রঙিন ছাতি। সময়ে মচিনিব নোৱাৰা এটা ইতিহাস, আঠুটা বছৰে আমাৰ দুচকুত জ্বলি আছে পৃথকৰ হিতা, আঠুটা বছৰে আমি বুকুত লৈ ফুৰিছো তেজৰ দাগ, চাঙিত লৈ ফুৰিছো আত্মীয়ৰ পুৰা মাংসপিণ্ড, আৰু ডিঙিত একোখন তেজ লগাবি হোৱা। এদিনৰ বাবে আজি সান্ধ্য আইন বাতিল কৰা হওক, এদিনৰ বাবে খুলি পেলোৱা হওক ৰঙীন পোচাক, এদিনৰ বাবে ত্যাগ কৰো পদবী, এদিনৰ বাবে ত্যাগ কৰো উপাধি, আতস বাজিৰে নহয়, পোহৰৰ ৰঙীন মায়াজালেৰে নহয়, চাকিৰ পোহৰত আজি নিনাদিত হওক জোনাকৰ গান, আহক চাকিৰ পোহৰে আন্ধাৰ ফালি উলিয়াই আনো নতুন বেলি, আহক মমৰ শিখাৰে আন্ধাৰ ৰাখি উলিয়াই আনো সুখৰ বেলি, গান এটা বাজি উঠক চহৰখনত, পোহৰে আলোড়িত হওক মন, আৰু সাৰ পাই উঠক আপোনাৰ মূৰ ধৰে নিশেষ সপখোজাহী সেউজীয়া মানুহবোৰ।